ছাৰ মই চাজাদ হোছে জীৱনৰ ৰং চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমাৰ আলোচ্য বিষয়টো হ'ল কেন্দ্ৰীয় বাজেট কাইলৈ দিনৰ এঘাৰ বজাত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰণীয়ে সংসদত কেন্দ্ৰীয় বাজেট দাখিল কৰিব সেয়েহে বৰ্তমান সমগ্ৰ দেশৰে সৰ্বোচ্চৰ নাগৰিকৰে চকু বৰ্তমান বাজেটৰ ওপৰত আছে একেবাৰে সহজ ভাষাত ক'বলৈ গ'লে বাজেট মানে হ'ল বিত্তীয় বৰ্ষৰ ভিতৰত চৰকাৰৰ আয় ব্যয়ৰ সবিশেষ সাধাৰণতে বাজেট বুলি ক'লে আমি সাধাৰণ মানুহবোৰে প্ৰধানকৈ যি গুৰুত্ব দিয়া কথাটো হ'ল সেইটো হ'ল কোনবোৰ বস্তুৰ দাম বাঢ়িব কোনবোৰ বস্তুৰ দাম কমিব চৰকাৰে আয়কৰ কিমানত নিৰ্দিষ্ট কৰিব এনেধৰণৰ কথাবোৰে সাধাৰণতে এই বাজেট সম্পৰ্কে আলোচনাত বেছিকৈ গুৰুত্ব পায় কোনবোৰ বস্তুৰ ওপৰত চৰকাৰে আগন্তুক বিত্তীয় বৰ্ষৰ বাবে কৰ বৃদ্ধি কৰি দাম বৃদ্ধি কৰিছে আৰু কোনবোৰ বস্তুৰ ওপৰত ৰাইজ সাহাৰ্যৰ জৰিয়তে বা আন উপায়েৰে দাম কমাইছে সেইটোও অন্যতম আলোচ্য বিষয় অহা এটা বছৰত চৰকাৰে কৰ পৰা কেনেকৈ টকা সংগ্ৰহ কৰি আৰু কেনেদৰে খৰচ কৰিব সেইটো বাজেটৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয় অৰ্থাৎ আৰ্থিকভাৱে দেশখন কেনেদৰে চলিব সেইটো বহু পৰিমাণে বাজেটৰ ওপৰত নিৰ্ভৰ কৰে আৰু সমগ্ৰ দেশৰে সৰ্বস্তাৰ সৰ্বস্তৰৰ জনসাধাৰণ এই বাজেটৰ দ্বাৰা প্ৰভাৱান্বিত হয় এজন দিন হাজিৰা কৰি খোৱা সাধাৰণ শ্ৰমিকৰ পৰা আদি কৰি একেবাৰে শীৰ্ষস্থানীয় উদ্যোগপতিলৈকে সকলোৰে দৃষ্টি এই বাজেটৰ ওপৰত থাকে আৰু এই বাজেটটো আচলতে এটা সৰু হোৱা বস্তু নহয় যথেষ্ট বিশাল ইয়াৰ পৰিসৰ আমি ভবা ভবাতকৈও বহুত বেছি ইয়াৰ গুৰুত্ব আছে যিহেতু আমাৰ দেশখন এখন অতিকে বিশাল দেশ বি বহুতো ৰাজ্য আছে কেন্দ্ৰীয় শাসিত অঞ্চল আছে তদুপৰি প্ৰায় ডেৰশ কোটি মানুহৰ দেশ আমাৰে এই দেশখনৰ সৰ্বোচ্চ মানুহৰ কাৰণে এই বাজেটখন প্ৰস্তুত কৰা হয় তেন্তে ভাবি চাওকচোন কিমান এটা ডাঙৰ কথা প্ৰায় ছমাহৰ আগৰ পৰাই এই বাজেটৰ প্ৰস্তুতিৰ কাম আৰম্ভ হৈছে আৰু এই প্ৰায় গোটেই জানুৱাৰী মাহটো বিভিন্ন উচ্চ পৰ্যায়ৰ বিষয়া অৰ্থনীতিবিদ বিশেষজ্ঞ আদি সকলোৱে বিত্ত বিভাগৰ তত্বাৱধানত এই বাজেট প্ৰস্তুত কৰে আৰু সৰ্বশেষত বিত্তমন্ত্ৰীয়ে সংসদত এই বাজেটখন দাখিল কৰে আৰু পৰৱৰ্তী সময়ত এই বাজেট সম্পৰ্কে বিভিন্ন বহুত সময়লৈকে সংসদত বিভিন্ন বিতৰ্ক অনুষ্ঠিত হয় আৰু কাইলৈ যেতিয়া বাজেট দাখিল হ'ব তাৰপিছত আমি সন্ধিয়ালৈ আচলতে মূলমূলীয় কথাখিনি গম পাই যাম যে কি বস্তুৰ দাম বাঢ়িব কি বস্তুৰ দাম কমিব বা ক'ত কি আৱণ্টন কৰা হৈছে কিবা নতুন প্ৰকল্প কোনখন ৰাজ্যে কি পাইছে সেই সাধাৰণ মোটা মোটা কথাবিলাক মানে গুৰুত্বপূৰ্ণ কথা বুলি আমি গম পাই যাম আৰু পৰৱৰ্তী সময়ত বিশেষজ্ঞসকলে বিশ্লেষণ যেতিয়া কৰিব তাৰপিছত লাহে লাহে আমি গোটেই বস্তুখিনি পৰিষ্কাৰভাৱে জানিবলৈ সক্ষম হ'ম কাইলৈৰ বাজেটখনৰ আন এটা গুৰুত্বপূৰ্ণ দিশ হ'ল যে মহিলা বিত্তমন্ত্ৰী হিচাপে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰ ডাঙৰীয়ানীয়ে তেখেতৰ একেৰাহে অষ্টমটো পূৰ্ণকালীন বাজেট দাখিল কৰিব এইটো এটা আচলতে অন্যতম ৰেকৰ্ড হয় আৰু এটা কথা আমি যদি চাওঁ যোৱা যিটো বাজেট আছিলে দুহেজাৰ চৌব্বিছ বৰ্ষৰ যি বাজেট আছিলে তাৰ বাজেটৰ মূল্য আছিলে আঠচল্লিছ লাখ বিছ হাজাৰ পাঁচশ বাৰ কোটি টকা সৰ্বমুঠ আঠচল্লিছ লাখ বিছ হাজাৰ পাঁচশ বাৰ কোটি টকাৰ বাজেট আছিলে আমাৰ যি কেন্দ্ৰীয় বাজেট আৰু এই ক্ষেত্ৰত শীৰ্ষত যি অনুমোদিত ৰাখি আছিলে সেইটো গৈছিলে সামৰিক বিভাগলৈ গৈছিলে সামৰিক বিভাগৰ পাছতে আছিলে গ্ৰামোন্নয়ন কৃষি গৃহ শিক্ষা আই টি আৰু টেলিকম স্বাস্থ্য শক্তি সমাজ কল্যাণ আৰু বাণিজ্যিক উদ্যোগ এই দহটা খণ্ডলৈ আটাইতকৈ বেছি ধন আবণ্টিত কৰা হৈছিলে স্বাভাৱিকতে আমাৰ যি বাজেট তাতে সামৰিক ক্ষেত্ৰত সৰ্বাধিক গুৰুত্ব দিয়া হয় যিহেতু আমাৰ দেশখনে চাৰিওফালে এক ডাঙৰ সীমা আছে বৈদেশিক ৰাষ্ট্ৰৰ বিভিন্ন বৈদেশিক ৰাষ্ট্ৰই আমাৰ দেশখন আগুৰি আছে আৰু আমাৰ যি সুৰক্ষা সেইটোৱে আটাইতকৈ প্ৰধান বিষয় সেইবাবে আমাৰ সামৰিক বাজেট যথেষ্ট বেছি তদুপৰি চৰকাৰে শিক্ষা স্বাস্থ্য কৃষি আদি বিভিন্ন বিভাগত যথেষ্ট পৰিমাণে ধন দিয়ে আৰু এই সকলোবোৰৰ দ্বাৰা আমাৰ যি পৰৱৰ্তী বৰ্ষৰ যি সমগ্ৰ দেশৰ উন্নয়ন যি অৰ্থনৈতিক ধাৰা সেই ধাৰা প্ৰভাৱাম্বিত হয় গতিকে আমি কাইলৈ চেষ্টা কৰিম বাজেট দাখিলৰ পাছত কোনবোৰ বস্তুৰ দাম বাঢ়িছে কোনবোৰ বস্তুৰ দাম কমিছে সেইবোৰৰ এটা বিশ্লেষণ কৰিবলৈ বিশেষজ্ঞসকলে যি বাতৰিত যি দিব সেইবোৰ চাই মেলি এটা তথ্য সমৃদ্ধ বিশ্লেষণ কৰাৰ চেষ্টা কৰিম গতিকে কাইলৈ আপোনালোকে মোৰ চেনেলটোত আহিবলৈ নাপাহৰিব সমগ্ৰ দেশৰে সৰ্বোস্তৰ নাগৰিকৰ লগতো বিভিন্ন ৰাজ্য চৰকাৰেও বাজেটৰ বাবে খুব আগ্ৰহেৰে বাট চাই থাকে কাৰণ বেছিভাগ ৰাজ্যই কেন্দ্ৰীয় যি অনুদান কেন্দ্ৰীয় অনু অনুদানৰ ওপৰত বহু পৰিমাণে নিৰ্ভৰশীল কেন্দ্ৰীয় বাজেট দাখিল হোৱাৰ পাছতে বিভিন্ন ৰাজ্যসমূহৰ বাজেট দাখিল হৈ পৰৱৰ্তী সময়ত আমাৰ ৰাজ্যৰো বাজেট দাখিল হ'ব আৰু এই বাজেটে আমাৰ জনসাধাৰণৰ পৰৱৰ্তী এটা বছৰৰ বাবে আৰ্থ অৰ্থনৈতিক কাৰ্যকলাপ বহু পৰিমাণে নিয়ন্ত্ৰিত কৰিব আৰু আমাৰ জীৱন ধাৰণৰ মানদণ্ড কিমান উন্নত হ'ব কিমান পৰ্যায়লৈ যাব সেইখিনি বহুতখিনি প্ৰভাৱাম্বিত কৰিব এইখিনি বিশ্লেষকসকলে মানে দাঙি ধৰিব মাথো মই একেবাৰে সাধাৰণভাৱে বাজেট মানে কি আৰু কে ইয়াত কেনেদৰে আৱণ্টিত কৰা হয় সেইটোকে এটা থুলমূল ধাৰণা দিবলৈ চেষ্টা কৰিলোঁ যিহেতু এটা সৰুৰ ভিতৰত বাজেট সম্পৰ্কে বেছি কথা আলোচনা কৰাটো সম্ভৱ নহয় এইটো এটা অতি বিশাল বিষয় আৰু কেন্দ্ৰীয় চৰকাৰৰ অধীনত বিভিন্ন বিভাগ আছে জনস্বাস্থ্য কাৰিকৰী বিভাগেই হওক গ্ৰামোন্নয়নেই হওক কৃষি হওক জলসিঞ্চন হওক গৱেষণা মহাকাশ গৱেষণা তথ্য প্ৰযুক্তি শিক্ষা স্বাস্থ্য ৰেলৱে ৰেলৱেটো এটা বহুত ডাঙৰ বিভাগ কাৰণ ভাৰতবৰ্ষৰ ৰেলৱে পৃথিৱীৰ ভিতৰত এটা অন্যতম বৃহৎ ৰেলৱে তাৰপিছত আছে পৰিবহণ যোগাযোগ এনেধৰণৰ সীমা সুৰক্ষাৰ পৰা আদি কৰি পুলিচ গৃহ বিভাগ এনেকৈ বিভিন্ন ধৰণৰ বিভাগ আছে আৰু সেই সকলোবোৰ বিভাগ তথা এটা ডাঙৰ স্তৰ আছে যে কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন স্তৰৰ কৰ্মচাৰী তথা পেঞ্চনাৰ এই সকলোবিলাকক দৰমহা দিয়াৰ নামতো বাজেটৰ এক বৃহৎ অংশৰ ধন খৰচ হয় চৰকাৰৰ আৰু যিহেতু আমাৰ দেশখন এখন সমাজ কল্যাণমূলক দেশ গতিকে বেছিভাগ টকা জনসাধাৰণৰ যি উন্নয়ন তথা যি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট সেই দিশতে বেছিভাগ খৰচ কৰা হয় শিক্ষা স্বাস্থ্যৰ দিশত যথেষ্ট গুৰুত্ব দিয়া হয় গতিকে আমি কাইলৈ নিশ্চয় এখন তেনেদৰে খুব তেনেধৰণৰ এক সুন্দৰ বাজেট দেখিবলৈ পাম বুলি আশা কৰিছোঁ নিশ্চয় আগৰবোৰ বাজেটৰ দৰে এই বাজেটতো জনসাধাৰণৰ কাৰণে বিভিন্ন ধৰণৰ সা সুবিধা থাকিব কৰ ৰেহাইকৈ আদি কৰি চাকৰিসকলৰ ক্ষেত্ৰত এই ব্যৱস্থাখিনি থাকিব বুলি বিশেষজ্ঞসকলে আশা কৰিছে আৰু কৃষি ক্ষেত্ৰতে যথেষ্ট ভাল খবৰ পোৱা যাব বুলিও বহুতে আশা কৰিছে গতিকে চাওঁচোন কাইলৈ দাখিল হোৱাৰ পিছত আমি নিশ্চয় কথাবোৰ খুব সুন্দৰভাৱে গম পামেই বাৰু পাৰিলে কাইলৈ সন্ধিয়া মোৰ চেনেলটোত এপাক আহিবলৈ চেষ্টা কৰিব আৰু সৰ্বশেষত সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ no. no, no.